যদি আপোনালোকৰ মাৰুতি সুজুকি গাড়ী আছে তেনেহ'লে ভিডিঅ'টো আজি খাস আপোনালোকৰ কাৰণে। ওয়েলকাম বেক আৰু এটা নতুন ব্ৰেণ্ড ভিডিঅ'ত। তো আজি আমি আহিছোঁ পদ্মাৰ ৱৰ্ল্ডত। মানে আপোনাৰ ইয়াতে মাৰুতি সুজুকি অল গাড়ী ৰিপেয়াৰিং কৰে ইয়াতে। তো ইয়াতে আমি আপোনালোকক দেখাম যদি আপোনাৰ কাৰোবাৰ যদি মাৰুতি সুজুকি এনেকুৱা গাড়ী চাৰি আছে, পাৰ্টছৰ দাম কেনেকুৱা, মানে মেকানিকৰ তাতে গ'লে আপোনাক ঠগবাজি কৰি দিব পাৰে ন। তো ইয়াতে আমি আপোনালোকক গাড়ীৰ বিষয়ে কি পাৰ্টছৰ মানে মেকানিককেইটা কিছুমানে পইচা খাই দিয়ে ন, এনেকুৱা এইটো বস্তু ইমান দাম এনেকুৱা বেয়া হৈছে, এনেকুৱা বস্তুকেইটা কিমান দামত কি কৰা যায় কি নকৰা মানে কৰা নহয়, ইয়াতে চব বস্তু আপোনাক ভালকৈ কৈ দিম। তো চাই থাকক আপোনালোকে। তো এতিয়া আগতে আমি এতিয়া আহিছোঁ বেকলাইটৰ যোনটো ৰুম কি কয় আপোনাৰ ৰেককেইটাত। আপোনাৰ মানে এইটো হ'ল এটা গুদামেই হয়, মানে এটা গেৰেজ টাইপ। ইয়াত আপোনাৰ ডেইলি পাৰ্টছ ইয়াৰ পৰা তাৰলৈকে যায়, তো দোকানেই হয়। তো খাই আছোঁ, আপোনালোকক ভিডিঅ'টো চাই থাকক। সেইটো মানে লগৰে হয়, তো ই এতিয়া মানে ইয়াতে কাম কৰে। মই আপোনাৰ সি পূৰা ভালকৈ এক্সপিৰিয়েঞ্চ আছে। তো আপোনাৰ লাইটৰ যি হওক কি নহয় পূৰা ভালকৈ A to Z ক'ব। তো এইটো কি লাইট হয় আপোনাৰ 3650, এইটো যি দেখা পাইছে আপুনি 365, এইটো 5 নম্বৰ বুলি কোৱা যায় আপোনাৰ গাড়ীৰ। এইটো কিহৰ লাইট হয়? এইটো ইগনিছ হয়, ইগনিছ গাড়ী। আৰু এনেই এইটো যোনটো প্ৰাইচটো লিখা আছে এইটো অৰিজিনেলে হয় নে এনেই? অৰিজিনেলে হয় ন। যি গাড়ী যোনটো আপোনালোকে ভাবে একেবাৰে পূৰা গোটাই ফিক্স কৰাকৈ আহে সেনেকুৱা টাইপ নাহে, মানে খুচুৰাকৈ আহে আপোনাৰ গাড়ীৰ পাৰ্টছ, এনেকুৱা টাইপ ছিংগল পাৰ্টছত আহে। তো দেখাইছোঁ আমি গুদামৰ পিছফালেও যায়, তো চাই থাকক। মাজৰ হেৰি এতিয়া গুদামৰ ফালে যাম, যি গৰম পৰিছে এতিয়া। যাবি নেকি গুদামৰ ফালে? তো আমি এতিয়া গুদামৰ ফালে গৈ আছোঁ। এতিয়া ফাৰ্ষ্ট ফ্ল'ৰত আছিলোঁ, এতিয়া আমি বডি শ্বপ ফালে গৈ আছোঁ, মানে য'ত আপোনাৰ বডি শ্বপ মানে গাড়ীৰ যি বডি যদি বেয়া হয় ৰিপেয়াৰ কৰা যায়, আঁতৰি চাতৰি মানে কৰি নাজানো আৰু এইবিলাক গোটেই হেডলাইটে হয় গাড়ীৰ। আমি আছোঁ পূৰা বডি শ্বপত, আপোনাৰ ইয়াতে গাড়ী চাড়ী ৰিপেয়াৰ কৰা যায়। তো দেখা পাইছে কি অৱস্থা হৈ আছে গাড়ীৰ, মানে পূৰা ইঞ্জিন চিঞ্জিন বুলি আপোনাৰ পূৰা ঠিক কৰা যায়। আৰু যোনটো এইটো দেখিছে, আৰু এইটো যে দেখিছে এইটো হ'ল আপোনাৰ পেইণ্টিং কৰা যায় গাড়ীৰ, মানে যদি কালাৰ চালাৰ যদি যায় তো আৰু এবাৰ পেইণ্টিং কৰে। লাইট নাই নেকি? তো এই চাওক এইটো হ'ল পিছৰ গুদাম। আপোনাৰ ইয়াতে চব ডাঙৰ মালকেইটা ৰখা যায়, আৰু এইগিলা হ'ল গাড়ীৰ চব ছিংগল পাৰ্টছ, মানে বডি শ্বপৰ। যদি আপোনাৰ গাড়ীৰ কিবা সৰু সুৰা পাৰ্টছ যদি ভাঙে, কাৰণ মাৰুতি সুজুকি যি হওক গাড়ীৰ A to Z যিমানে বডি থাকে চব খুচুৰাকৈ আহে, এনেকুৱা টাইপৰ আহে। দেখাই এনেকুৱা টাইপৰ হয়। এইটো কি মাল হয়? লেগৰ চাইড বডি বুলি কোৱা হয় বোলে, এইটো ইমান ভালকৈ নাজানো। তো এইগিলা চব বাম্পাৰ, গাড়ীৰ বাম্পাৰ। কি হয় এইগিলা কি কোৱা যায়? মেম্বাৰ। এইগিলা ক'ত লাগে আৰু? ইঞ্জিনৰ আগত নহয়, ইঞ্জিনটো ধৰি ৰাখিবৰ কাৰণে। তো এইগিলা ইঞ্জিনটো ধৰি ৰাখিবৰ কাৰণে থাকে। আৰু এইগিলা এনেই নৰ্মেল জ্বালাই কৰা মেচিন এতিয়া এনেই পৰি আছে। এইগিলা হ'ল আপোনাৰ বনেট চাই লওক। ইয়াতে ইমান সেনেকুৱা বস্তুকেইটা অলপ গুদাম হয় ন, এনেকুৱা জাবৰা টাইপ থাকে বহুত, তো চাফা কৰা ইয়াতে সম্ভৱ নহয় ন, ইমান বস্তুকেইটা হেৰি টাইপ থাকে। আৰু এইগিলা কি হয়? ফেণ্ডাৰ। এইগিলা গাড়ীৰ ক'ত লগা যায়? চাইডত ন। আৰু এইটো কাগজটো যে হাতত লৈ আছে এইটো কিহৰ কাগজ হয় আৰু পিছে? পিকটিকেট মানে ট্ৰেন্সফাৰ ক'ত কৰিব লাগে আৰু ওলাই? বিজয়নগৰ। টিকেট যে দেখালোঁ সেইদিনা যোনটো মালটো দেখাইছে এইটো যাব এতিয়া বিজয়নগৰ, মানে এইটো মালটো আজি ওলাই তো কালি ৰাতিপুৱা পাৰ্চেল কৰি দিব লাগে, পেকিং কৰি বিজয়নগৰত পঠাই দিব লাগে। সিহঁতৰ কাম এইখিনিয়ে, এনেকৈ কৰিব লাগে যে মালকেইটা লিষ্ট এটা দিব, এনেকুৱা লিষ্টটো দি মালটো ওলাই বস্তুটো পঠাই দিব লাগে বিজয়নগৰ। যেনেকৈ আপোনাৰ এমেজন হওক যি হওক কাপোৰ যেনেকৈ অৰ্ডাৰ কৰে তাৰ মানুহকেইটা যেনেকৈ পেকিং কৰি আপোনাৰ ঘৰলৈকে পঠায়, এইটো সেনেকুৱা টাইপ। সেনেকৈ পেকিং কৰি দিয়ে মালটো পেকিং কৰি ইয়াৰ পৰা গাড়ী আছে গাড়ীত লোড কৰাই বিজয়নগৰ পঠাই দিয়ে, য'ত গাড়ীৰ ৱৰ্কশ্বপ আছে। তো আহিছোঁ আৰু নেক্সট ৰুমলৈকে। ইয়াতে 5টামান ৰুম আছে,
এইটো ৰুমটো হ'ল অকল বাম্পাৰে দেখা পাব, বাম্পাৰ অকল বাম্পাৰ দেখা পাব, গাড়ীৰ যে আগত যে লাগে বাম্পাৰ। তো চাওক সেইটো চিৰি, কাৰণ ওপৰতো থাকে ন, ওপৰত লাগি আছে বাম্পাৰ গীতাকত। তো গাড়ীৰ বাম্পাৰ দুটামান ওলাই দেখাই দিব আপোনাক, ক'ৰ বাম্পাৰ ক'ত লাগে গাড়ীৰ, কাৰণ চব গাড়ীৰ বাম্পাৰ বেলেগ বেলেগ গাড়ীৰ বাম্পাৰ আছে। যোনটো যেতিয়া ফাৰ্ষ্টত কৈছিলোঁ পাৰ্ট নম্বৰ থাকে, এইটো পাৰ্ট নম্বৰটো চাই নেকি হয়তো গাড়ীৰ হয় বুলি গম পায় আৰু। বেলেগ চব বাম্পাৰৰ বেলেগ পাৰ্ট নম্বৰ থাকে আপোনাৰ। তো এইটো পাৰ্ট নম্বৰ কোনটো গাড়ীৰ হয়? এইটো ডিজায়াৰ। এইটো বোলে ডিজায়াৰ গাড়ীৰ হয়। তো সেনেকৈ থাকে আৰু এক্সটেণ্ড বকি আছে পাৰ্ট নম্বৰ, কাৰণ মালটো বিচাৰি পোৱা নাই ন। তো দেখাই পাইছে কেনেকৈ থাকে, ইমান খিচিৰি মিচিৰি থাকে। তো গম পাইছে যদি এটা মাল ওলাব লাগে এই 1000টা মালৰ ভিতৰত, তো ওলাওঁতে অলপ কষ্ট হয়। তো সেয়ে এতিয়া যাওঁ আহক নেক্সট ৰুমলৈকে। তো এইটো হ'ল আপোনাৰ গাড়ীৰ দৰ্জাৰ ৰুম, মানে গাড়ীৰ যি কিছুমান দৰ্জা ভাঙি চাঙি বেয়া হৈ যায় ন, এক্সিডেণ্ট হ'লে টেপলা টেপলি হৈ যায়, ভাঙি হৈ যায়, টেপলা টেপলি। তো ইয়াতে আপোনাৰ A to Z চব দৰ্জা পাব চুইফ্টৰ। এইফালে গাড়ীৰ বডিৰ পাৰ্টছ আছে, চাইডত যে লাগে এইটো গাড়ীৰ দৰ্জা, এম্বুলেঞ্চৰ চাগে দৰ্জাটো, আৰু খিৰিকী নাই ন। তো এইবিলাকত দেখা পাইছে দৰ্জা অকল, এইটো ৰুমৰ অকল দৰ্জা দেখা পাব আৰু কেইটামান বাম্পাৰ আছে, এইটো ক'ৰ বাম্পাৰ হয় নাজানো আৰু এইবিলাক। তো এনেকৈ থৈ দিয়ে, যাই ওলাই সেনেহে গম পায় আৰু ক'ত কি মাল থৈ দিয়ে সেনেহে জানে আৰু। তো এইগিলা হ'ল আপোনাৰ গ্লাছ, এইবিলাকৰ গ্লাছ হয় কিহৰ কি হয় এইটো হেৰি গেটৰ নেকি, দৰ্জাৰ নেকি? দৰ্জাৰ গাড়ীৰ যে ড্ৰাইভাৰৰ ফ্ৰণ্টত যে থাকে যে, তো এইগিলা হ'ল ড্ৰাইভাৰৰ যোনটো ফ্ৰণ্টত যে থাকে যে গ্লাছ, এইগিলা গ্লাছ হয়। এই গ্লাছৰ প্ৰাইচ কিমান এনে? এটা কাৰ্টুনত দুটাকে গ্লাছ আছে, লিখাই আছে কাৰ্টুন কোৱান্টিটি দুটা বুলি। কিমান দাম গ্লাছৰ? গ্লাছটো ওলালেহে গম পাম। গ্লাছৰ দামটো কাৰ্টুনৰ ভিতৰত থাকে, গ্লাছত লগোৱা থাকে ষ্টিকাৰ এটা। তো চাওঁ হওক ওলাই দেখাব এবাৰ। গ্লাছৰ দাম দেখাই আছোঁ, কাৰণ বহুত ভিতৰত আছে, ওলাবা বহুত কষ্ট হয়। দেখাই আছোঁ গ্লাছৰ দাম আপোনাক, এইটো পাৰ্ট নম্বৰটো লিখা আছে। আৰু দেখা পাব পাৰে গ্লাছৰ দাম কিমান, 3040 টকা, 3400 এটা গ্লাছৰ দাম। আপোনাৰ গাড়ীৰ ছাৰ্ভিচিং, ইঞ্জিন যদি কিবা বেয়া হয় ইয়াতে ছাৰ্ভিচিং কৰে। ওপৰত আছিল বডি শ্বপ, গাড়ী ঠিক কৰে। আৰু ইয়াতে পানী চানী আছে আপোনাৰ। আৰু এইগিলা বেৰেলকেইটা যে দেখিছে আপোনাৰ, এটা বেৰেলৰ দাম কিমান জানে? ক'লে আচৰিত হ'ব, 1 লাখৰ ওপৰত এটা বেৰেলৰ দাম। ভিডিঅ' বনাই আছে, ভিডিঅ' কিবা ক'ব নেকি? হা ক'বৰ কাৰণে একদম লাজ কৰি আছে, ক'বৰ কাৰণে। মই ভাবিছিলোঁ ইয়াতে কি কৰি আছো বোলে, ভিডিঅ' চিডিঅ' কৰি। আলুৰ পিঁয়াজটো দাম বাঢ়িবই। তো এতিয়া আৰু ওপৰত যাম তেন্তে, মানে ভাবছে কি কৰি আছে কি নাই কৰা। এতিয়া আমি ছাৰ্ভিচিঙৰ কি আছে, আমি এতিয়া ছাৰ্ভিচ চেণ্টাৰৰ পৰা আৰু ওপৰত গৈ আছোঁ। ইয়াতে ইমান চাবলগীয়া ইমান হেৰি নাই কিবা। ইয়াতে নাইট ডিউটিয়ে চলে ন? নাইট ডিউটিয়ে চলে। এনে কেইটা বজালৈকে কৰে আৰু? এনে কেইটা বজালৈকে দিনটো না 12 ঘণ্টা ডিউটি? 9 ঘণ্টা। কি হৈছে? তো সিহঁতৰ ইয়াতে ডিউটি পুৰা 9 ঘণ্টা কৰে বুলি আৰু। তো এতিয়া তাতে আপোনাৰ কি কয়, গাড়ীৰ বডিৰ পাৰ্টছৰ ৰিপেয়াৰিং চলি আছে। তো চাব পাৰে আপোনালোকে। তো এতিয়া আমি বহি ক'ত আছোঁ, তো চাব পাৰে আমি এতিয়া বহি আছোঁ। 1 ছেকেণ্ড, মালটো পৰি গ'ল, কাগজ পত্ৰ জৰুৰী নহয়। তো বডি পাৰ্টছৰ যোনটো মেইন শ্বপ, ইয়াৰ পৰা কিবা যদি মেকানিককেইটাওক যদি আপোনাৰ কিবা পাৰ্টছ লাগে, বস্তু ঘৰ গাড়ীৰ লাইটেই হওক, যি আৰু এনিথিং, গাড়ীৰ যি লাগে, পাইপেই হওক, পেট্ৰলৰ টেংকিয়েই হওক, এনি বডি গাড়ীৰ যি বস্তু বেয়া হওক, তো ইয়াৰ পৰা ওলাই দিয়া যায়। এইফালে বহুত মানে গাড়ীৰ বস্তু আছেই, তো কিবা যদি লাগে ইয়াৰ পৰা ওলাই দিয়া যায়। ইমান হাত বস্তু আছে গাড়ীৰ ইয়াতে, পাৰ্টছ মানে এটা গাড়ী নহয়,
500-600টা এনেকুৱা বহুত গাড়ীৰ পাৰ্টছ থাকে ন, তো বস্তুকেইটা যদি পাহৰি যায় পাৰ্ট নম্বৰকেইটা, তেতিয়া পাৰ্ট নম্বৰ কথা কৈছিলোঁ। তো বুজিতো পাইছে, পাৰ্ট নম্বৰ যদি পাহৰি যায় তো সেইটো থ্ৰু দি কেনেকুৱা মানে ওলাই বস্তুটো, কেনেকুৱা গম পায় যে এইটো গাড়ীৰ এইটো মালটো লাগিব, পাৰ্টছ লাগিব। তো সেনেকুৱা এটা আপোনাৰ বুক টাইপ এটা থাকে, তো চাব পাৰে। কেটলগ বুলি কোৱা হয় ইয়াক। কি লিখা আছে মোবাইলৰ উল্টা, কেমেৰাটো উল্টাই দেখা পাব। কি লিখা আছে? চেলেৰিও লিখা আছে, কেমেৰা উল্টা দেখা পায়। তো ইয়াৰ থ্ৰু দি আপোনাৰ গাড়ীৰ পাৰ্ট নম্বৰটো চাই ওলাই হেৰি কৰে। তো চাওক আৰু আপোনালোকে কেটলগ চাব পাৰে, ইয়াতে যোনটো যোনটো বস্তু আপুনি নাজানে কেটলগত পাৰ্ট নম্বৰ চিষ্টেমত ওলাব পাৰে। এইগিলা আপোনাৰ পাৰ্ট নম্বৰ 114186J20। আপোনাৰ এমটো কোৱা নাযায় আচলতে, -0A0। তো এইটো কি হয় আপোনালোকে চাব পাৰে। এইটো পাৰ্ট নম্বৰৰ কি আছে, গাস্কেট CYL হেড কি হয় সেইটোৱে জানিব আৰু মইতো গম নাপাওঁ ভালকৈ। ইয়াতে কেটলগ হয়, এইটো কি গাড়ীৰ হয়, এইটো চিয়াছৰ হয়। মানে আপোনাৰ ইয়াতে চিয়াছৰ গাড়ীৰ কি কি বস্তু লগোৱা থাকে, A to Z চব বস্তু আছে আৰু পাৰ্ট নম্বৰ লিখা আছে। ইঞ্জিনৰ কোনটো পাৰ্ট নম্বৰ কি হয় এইগিলা চব দেখাই পাই আছে, ইঞ্জিনৰ কি হয় কি নহয়। তো ইয়াতে চব পাৰ্ট নম্বৰ লিখাই আছে। কিন্তু পাহৰি যায় এইটো 21 নম্বৰ মাল হয়, এইটো কি মাল হয় 21 নম্বৰৰ ক'ত আছে, 21 নম্বৰ এইটো মালটো হয়। তো এইটো পাৰ্ট নম্বৰটো হয়, এইটো হেৰি এইটো মালটোৰ নাম কি লিখা আছে, চিমটো লিখা আছে। এনেকুৱা থাকে আৰু কেটলগত মানে চিয়াছৰ গাড়ীৰ যি যি বস্তু লাগে A to Z লিখা আছে। আৰু এইটো কি হয়, এইটো চেলেৰিঅ, এইটো গাড়ীৰ হয়, চেলেৰিঅ গাড়ীৰ হয়। এইটো আপোনাৰ তাতে পূৰা এইটো চেলেৰিঅ গাড়ীৰ পূৰা A to Z ইঞ্জিনৰ চব বস্তু আছে। তো বহুত হাত গাড়ীৰ এনেকুৱা কেটলগ আছে, তো চাব পাৰে, বান্দুল হৈ আছে পূৰা একদম। তো ইয়াতে A to Z চব গাড়ীৰ কেটলগ, মানে এইটোৱে আৰু কেটলগ কাক হয় গম পাইছে। গাড়ীৰ A to Z বস্তু থাকে আৰু যদি পাহৰি যায় খুলি চাব পাৰি, মানে বহী কিতাপৰ দৰে আৰু তাতে চব বস্তু লিখা থাকে। যদি পাহৰিও যায় তো বহীটো খুলি চাব পাৰে, এইটো ইঞ্জিনত এইটো জেগাত ইটো লাগে, নামটো চাব পাৰে এনেকুৱা, আৰু পাৰ্ট নম্বৰটো চাব পাৰে। এতিয়া বহুত হেল্প হৈ যায়। আৰু আপোনাৰ দেখা পাইছে এইবিলাকত জেগাকেইটাকত ইমান বস্তু আছে। তো ধৰ গাড়ীৰ ব্ৰেক শ্বুৱে লাগিল, ডিছ ব্ৰেকৰ যোনটো ব্ৰেক শ্বু কয় ন, তো ব্ৰেক শ্বুটো লাগিল ক'ত আছে, এইটো লোকেশ্যনটো আপোনাৰ কম্পিউটাৰ থ্ৰু দি বিচৰা যায়। এইগিলা ইয়াতে পাৰ্ট নম্বৰটো মাৰি দিলে হ'ল, নহ'লে কেটলগৰ থ্ৰু দি ব্ৰেক শ্বুটো এইটো বেলিনৰ গাড়ীৰ ধৰ ব্ৰেক শ্বুটো কিমানৰ হয়, তো খুলি বেলিনৰ গাড়ীৰ ব্ৰেক শ্বুটো ওলাই ইয়াতে টাইপ কৰি দিল, তাৰ লোকেশ্যনটো দেখাই দিব। লোকেশ্যনটো আপোনাৰ এনেকুৱা থাকে SC07E03। তো এনেকুৱা থাকে, এইটো জেগাত এইটো মালটো পাই যাব আৰু এনেকুৱা টাইপ চাব পাৰে। আপোনাৰ ধৰক এতিয়া যিহেতু বেলেনৰ হেডলাইট এটা বিচাৰিব আছে, বেলেনৰ ৰাইট চাইডৰ হেডলাইটৰ আপোনাৰ 35121M68P00। এটা লোকেশ্যন আহি যাব, আপোনাৰ মালটো ষ্টকত আছে নে নাই চব জনা যাব। যিহেতু ইয়াতে দেখা পাইছে কাৰেণ্ট ষ্টক এটা দেখাই আছে, যিহেতু এটা আছে আমাৰ ইয়াতে লোকেশ্যনো দিয়া আছে আপোনাৰ SG01A01 ইউনিক হেডলেম্প ৰাইট চাইড চাব পাৰে, এটা দেখাই আছে। তেনেকুৱা আৰু কম্পিউটাৰত যিহেতু দেখায় তেতিয়াহে আমি বস্তুটো দিব পাৰিম, যদি ষ্টক নেদেখায় তেতিয়াহ'লে আমি দিব নোৱাৰিম, বাহিৰৰ পৰা অৰ্ডাৰ কৰিব লগা হৈ যায় ন। ভিডিঅ'টো এইখিনিয়ে। যদি আপোনালোক যদি ভিডিঅ'টো এণ্ডিঙলৈকে চাইছে, যদি ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু লগ পাম নতুন নিউ ভিডিঅ'ত।